প্ৰিমিয়াৰ নিউজৰ পৰা মই শতাব্দী গৈ সান্ধ্য বাতৰিলৈ স্বাগতম জনাইছোঁ। আজিৰ বিশেষ খবৰ, ডিফুৰ চুতীয়া নালা ক্ৰিকেট খেলপথাৰৰ কাষত 2,72,90,000 টকা মূল্যৰ ড্ৰাগছ দহন কৰি নষ্ট কৰা হ'ল। যোৱা 25 জুন তাৰিখে ডিফুৰ পৰা 5 কিলোমিটাৰ নিলগত চুতীয়া নালা খেলপথাৰ কাষত 11 কোটি মূল্যৰ জব্দ ড্ৰাগছ দহন কৰা হয়। এই ড্ৰাগছ দহন কাৰ্যসূচী ড্ৰাগছ দহন সমিতিৰ উদ্যোগত আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বোৰ্ডৰ নিৰ্দেশমতে কৰা হয়। আজি দহন কৰা ড্ৰাগছসমূহত 3.48 কিলোগ্ৰাম হেৰইন, 222.065 কিলোগ্ৰাম গাঞ্জা, 2,102টা নিচাযুক্ত টেবলেট আৰু 26 বটল কাহৰ চিৰাপ দহন কৰি নষ্ট কৰা হয়। আজিৰ এই ড্ৰাগছ দহন কাৰ্যসূচীত উপস্থিত থাকে ড্ৰাগছ দহন সমিতিৰ সদস্য জিলা আৰক্ষী অধীক্ষক পুষ্পৰাজ সিং, আৰক্ষী উপাধীক্ষক নাহিদ কৰিশ্মা, নীলোৎপল শইকীয়া আৰু প্ৰদূষণ নিয়ন্ত্ৰণ বিভাগৰ বিষয়ববীয়াসকল। আমাৰ ড্ৰাগছ যিবিলাক ৰিকভাৰী হৈছে তেনেকুৱা আমাৰ 15টা কেছৰ যিখিনি ড্ৰাগছ ৰিকভাৰ হৈছিলে তাত আমি ড্ৰাগ ডিছপ'জেল কমিটিৰ এপ্ৰুভেলৰ মতে আজি আমি ড্ৰাগছটো ডিছপ'জ কৰা হৈছে। তাৰ ভিতৰত আপোনাৰ হিৰইন 3 কেজি.48 গ্ৰাম ডিছপ'জ কৰা হৈছে, গাঞ্জা 222.065 কেজি, চেম্পলেক্স টেবলেট 2,102 নাম্বাৰ্ছ অফ চেম্পলেক্স টেবলেটছ আৰু কফ চিৰাপৰ 26টা বটল ডিছপ'জ কৰা হৈছে। এই গোটেই চাইক'ট্ৰপিক ছাবষ্টেঞ্চ আৰু নাৰ্কটিক ড্ৰাগছৰ মূল্য হৈছে 2,72,90,050 ৰুপিজৰ। আৰু আমি যেতিয়া ডিছপ'জ কৰাৰ আগত যিটো আমাৰ প্ৰচিডিয়াৰ আছে NDPSৰ এক্টৰ মতে, সেইমতে আমি এটা ড্ৰাগ ডিছপ'জেল কমিটি ফৰ্ম কৰা হৈছিলে আৰু তাৰপিছত আমাৰ পলিউশ্যন কণ্ট্ৰল বৰ্ডৰ এপ্ৰুভেলৰ পাছত আমাৰ আজি ডিছপ'জ কৰা হৈছে।